মণিপুৰৰ ঘটনাবোৰ পাহৰিলেনে? পাহৰিবই লাগিব। ঘটনাটো পাহৰিবলৈ চৰকাৰে লৈছে ব্যৱস্থা। মন্ত্ৰী অজন্তাৰ পৰা মুখ্যমন্ত্ৰী হিমন্তলৈ ট্ৰিপল মাৰ্ডাৰক লৈ উদ্বিগ্ন মুখ্যমন্ত্ৰীও। শান্তি নে অশান্তি? গোলাঘাটত কি দি থৈ আহিল মুখ্যমন্ত্ৰীয়ে? গোলাঘাটৰ হিন্দী হাইস্কুল পথত বিগত সোমবাৰে সংঘটিত হয় এক লোমহৰ্ষক ঘটনা। হত্যাকাণ্ডটোত একেটা পৰিয়ালৰে পিতৃ মাতৃ আৰু কন্যাক হত্যা কৰে তেওঁলোকৰে জোঁৱায়েক নাজিবুৰ হুছেইন বৰাই। হত্যাকাণ্ড সংঘটিত হোৱাৰ পিছতে হত্যাকাৰী নাজিবুৰে নিজৰ নমহীয়া পুত্ৰ সন্তানক কোলাত লৈ আত্মসমৰ্পণ কৰে। গোলাঘাটৰ ট্ৰিপল মাৰ্ডাৰৰ ঘটনা অত্যন্ত বেদনাদায়ক। এই ঘটনাটোৱে সকলো লোকৰে অন্তৰাত্মা কঁপাই তুলিছে। অৱশ্যে বিগত প্ৰায় তিনিটা মাহত কেইবাটাও হত্যাকাণ্ড ৰাজ্যখনত সংঘটিত হৈছে। ট্ৰিপল মাৰ্ডাৰৰ দৰে বেদনাদায়ক জোনমণি ৰাভাৰ ৰহস্যজনক দুৰ্ঘটনাটো, আকৌ সেই একেদৰেই যন্ত্ৰণাদায়ক মাৰ্ঘেৰিটাৰ কাটানি গাঁৱৰ অনন্ত তাঁতী নামৰ কুলাংগাৰটোৱে এগৰাকী 12 বছৰীয়া কিশোৰীক ধৰ্ষণ কৰি হত্যা কৰি ছেফটি টেংকত পেলাই থোৱাৰ ঘটনাটো। ঠিক সেইদৰেই একেই বেদনাদায়ক ঘটনা সংঘটিত হৈছে সোণাপুৰত। এগৰাকী অটোচালকে এগৰাকী যুৱতীক ধৰ্ষণ কৰি নদীত উটুৱাই দিয়া ঘটনাও এক অক্ষমণীয় হৃদয়বিদাৰক ঘটনা আছিল। তাৰ বিপৰীতে নুনমাটিৰ বন্দনাই সংঘটিত কৰা ডাবল মাৰ্ডাৰৰ ঘটনাটো কম নাছিল। কিন্তু ইমানবোৰ ঘটনাৰ কোনো এটাৰো সমভাগী হ'বলৈ কেবিনেট মন্ত্ৰী অথবা মুখ্যমন্ত্ৰী নিজেই উপস্থিত হোৱাৰ নজিৰ নাই। তাৰ বিপৰীতে গোলাঘাটৰ ঘটনাটোক লৈ অত্যন্ত উদ্বিগ্ন হৈছে মুখ্যমন্ত্ৰী। ইয়াৰ আঁৰত লুকাই আছে নেকি ইছু ডাইভাৰ্টৰ দৰে কিবা ৰহস্য? গোলাঘাটক লৈ উদ্বিগ্ন মুখ্যমন্ত্ৰী, মণিপুৰক লৈ ভাবলেখহীন কিয়? ইছু ডাইভাৰ্টৰ বাবে অধিক সক্ৰিয় হ'ল নেকি মুখ্যমন্ত্ৰী? গণপ্ৰহাৰটো মৃত্যু 3 জনৰ, কিন্তু প্ৰতিক্ৰিয়া নাই মুখ্যমন্ত্ৰীৰ। বিগত মঙলবাৰে আহতগুৰি আৰু গোৱালপাৰাত 3 জন লোকে গণপ্ৰহাৰত মৃত্যুক সাৱটিছিল। বুধবাৰে গোলাঘাটত উপস্থিত হোৱা মুখ্যমন্ত্ৰীৰ মুখত কিন্তু সেই ঘটনাৰ সন্দৰ্ভত কোনো বক্তব্যই শুনা নগ'ল। আনহাতে জোনমণিৰ ঘটনাটোৰ লগত নকল সোণৰ বৃহৎ কলা বজাৰ, আৰক্ষীৰ বহু লোকৰ 2 নম্বৰী কাম কাজ জড়িত আছে বুলি যথেষ্ট প্ৰমাণ পাইছে তদন্তকাৰী সংস্থাই। তদুপৰি জোনমণি আছিল গৃহ বিভাগৰ চাকৰিয়াল। জোনমণিৰ ঘৰ আছিল গুৱাহাটীৰ কাহিলীপাৰাত। কিন্তু জোনমণিৰ খবৰ ল'বলৈ কোনো চৰকাৰী প্ৰতিনিধিৰ সময় নহ'ল। সোণাপুৰ মাৰ্ঘেৰিটা নুনমাটিৰ ঘটনাই বিজেপি দলটোক ইমান দুখ বোধ কৰো নিদিলে। ঠিক একেদৰে মণিপুৰৰ 2 গৰাকী মহিলাৰ উলংগ ভিডিঅ'ইও মুখ্যমন্ত্ৰীকে ধৰি অসম বিজেপিৰ কাৰোৰে মুখ খোলাব নোৱাৰিলে। মণিপুৰৰ গা শিহৰি চোৱা ভিডিঅ'টো দেখি মুখ্যমন্ত্ৰীয়ে তেনেকুৱা ধৰ্ষণ ৰাজস্থান আৰু পশ্চিমবংগতো হয় বুলি প্ৰকাশ কৰিলে। মণিপুৰৰ ঘটনাই আৱেগিক নকৰা মুখ্যমন্ত্ৰী কিন্তু গোলাঘাটৰ ঘটনাত ইমানেই মৰ্মাহত হ'ল যে বুধবাৰে পুৱাই ভুক্তভোগীৰ কাষ পালেগৈ মুখ্যমন্ত্ৰী। তদুপৰি গোলাঘাটৰ ট্ৰিপল মাৰ্ডাৰৰ খবৰ ল'বলৈ মন্ত্ৰী অজন্তানেও মঙলবাৰে উপস্থিত হ'লগৈ ঘটনাস্থলীত। ট্ৰিপল মাৰ্ডাৰে কিয় গুৰুত্ব পাইছে সেইটো চাগৈ নকলেও বুজাসকলে বুজিছে। নুবুজাসকলে অৱশ্যে ইয়াত মহানুভৱতাৰ বিষয়টো দেখা পাব। মুখ্যমন্ত্ৰীয়ে বুধবাৰে ভুক্তভোগীৰ ঘৰত উপস্থিত হৈ ফাৰ্ষ্ট ট্ৰেকৰ জৰিয়তে এই দোষীৰ বিচাৰ কৰা হ'ব বুলি ঘোষণা কৰে। 15 দিনৰ ভিতৰত তদন্ত সম্পূৰ্ণ কৰাৰ লগতে সমগ্ৰ ঘটনাটোত লাভজেহাদৰ প্ৰভাৱ পৰা বুলি উল্লেখ কৰে। পাৰিবাৰিক কণ্ডল নে আন কিবা ৰহস্য লুকাই আছে এই হত্যাকাণ্ডত তাৰ তদন্ত চলি থকাৰ মাজতে মুখ্যমন্ত্ৰীয়ে লাভজেহাদৰ ৰূপ দি হ'লেও ধৰ্মৰ ৰংসানি মণিপুৰৰ ইছ্যুটো তল পেলোৱাৰ চেষ্টা কৰিলে নেকি বুলিও প্ৰশ্ন উত্থাপিত হৈছে। সেয়ে মণিপুৰৰ ঘটনাত আৱেগিক নোহোৱা বিজেপিয়ে ৰাজস্থান পশ্চিমবংগৰ কথাকৈ হুক হুককৈ কান্দিবলৈ আৰম্ভ কৰাৰ দৰে জোনমণিৰ ঘটনাত মাত এষাৰ দিবলৈ সময় নোপোৱাটোত ৰহস্যৰ গোন্ধ পাইছে বহুতেই। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।